কালি উত্তৰ প্ৰদেশত প্ৰথম পৰ্যায়ৰ ভোট ৰাজ্যখনৰ 58টা সমষ্টিত হ'ব ভোট গ্ৰহণ প্ৰথম পৰ্যায়ত নিৰ্ণয় হ'ব 623 জন প্ৰাৰ্থীৰ ভাগ্য ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব যোগী মন্ত্ৰীসভাৰ 9গৰাকী মন্ত্ৰীৰ পাঁচ ৰাজ্যৰ মহাসংগ্ৰামৰ প্ৰথম পৰ্বৰ বাবে সাজু উত্তৰ প্ৰদেশ বৃহস্পতিবাৰে ৰাজ্যখনৰ 58টা সমষ্টিত ভোট গ্ৰহণ প্ৰথম পৰ্যায়ত নিৰ্ণয় হ'ব 623 জন প্ৰাৰ্থীৰ ভাগ্য নিৰ্বাচনী ৰণত যোগী মন্ত্ৰীসভাৰ 9গৰাকী মন্ত্ৰী উত্তৰ প্ৰদেশৰ 58খন আসনৰ বাবে ভোটদানৰ বাবে সাজু হৈছে 11খন জিলাৰ লাখ লাখ ভোটাৰ বিগত বিধানসভা নিৰ্বাচনত 58খন আসনৰ 53খনতে শেষ হাঁহি মাৰিছিল শাসকীয় বিজেপিয়ে দুখনকৈ আসনত সমাজবাদী পাৰ্টী আৰু বহুজন সমাজ পাৰ্টীৰ প্ৰাৰ্থী জয়ী হোৱাৰ বিপৰীতে এখন আসন দখল কৰিছিল ৰাষ্ট্ৰীয় লোকদলে কিন্তু এইবাৰ সমীকৰণ কিছু সলনি হোৱাৰ সম্ভাৱনা আছে পশ্চিম উত্তৰ প্ৰদেশৰ এই 58খন আসনত মূলতঃ জাত ভোটাৰে নিৰ্ণায়ক ভূমিকা লোৱা পশ্চিম উত্তৰ প্ৰদেশত শাসকীয় বিজেপিক উভতি ধৰাৰ চেষ্টা কৰিছে সমাজবাদী পাৰ্টীয়ে প্ৰথম পৰ্যায়ত অনুষ্ঠিত হ'বলগা 58খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছে যোগী আদিত্যনাথ মন্ত্ৰীসভাৰ 9গৰাকী মন্ত্ৰী ক্ৰমে সুৰেশ ৰাণা অতুল গাৰ্গ শ্ৰীকান্ত শৰ্মা সন্দীপ সিং অনিল শৰ্মা কপিল দেৱ আগৰৱালা দীনেশ কাৰ্তিক ডক্টৰ জি এছ ধৰ্মিজ আৰু চৌধুৰী লক্ষ্মী নাৰায়ণে এই 9গৰাকী মন্ত্ৰীৰ বিৰুদ্ধে বিৰোধীয়ে প্ৰক্ষেপ কৰিছে শক্তিশালী প্ৰাৰ্থী কৰোনা কালত নিৰ্বাচনী প্ৰচাৰ তীব্ৰ কৰিব নোৱাৰাৰ বাবে ৰণত পৰাৰ আশংকা আছে শাসক আৰু বিৰোধী পক্ষৰ বহুকেইগৰাকী ৰথী মহাৰথী ৰোড শ্ব' কিংবা ৰেলীৰ সলনি এইবাৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীয়ে আশ্ৰয় লৈছে ভাৰ্চুৱেলৰ লগতে ঘৰে ঘৰে চলোৱা প্ৰচাৰত বৃহস্পতিবাৰে পুৱা 7 বজাৰ পৰা সন্ধিয়া 6 বজালৈ অনুষ্ঠিত হ'বলগা ভোটদানে নিৰ্ণয় কৰিব পাঁচ ৰাজ্যৰ মহাসংগ্ৰামৰ প্ৰথমখন মহাৰণৰ 623গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট এবাৰ ক'ব বিচাৰিছোঁ এক শ্বাসৰুদ্ধকাৰী উদ্ধাৰ অভিযানৰ কথা ট্ৰেকিঙৰ বাবে গৈ আবদ্ধ হৈ পৰিছিল এজন যুৱক দুদিন ধৰি আবদ্ধ হৈ আছিল সেই যুৱকজন কেৰেলাৰ পল্লাক্কৰ জিলাৰ মালামপুঝা গাঁৱত এই ঘটনা সংঘটিত হৈছে পাহাৰৰ বুকুত দুদিনে আবদ্ধ হৈ থকা যুৱকজনৰ সৈতে উদ্ধাৰকাৰী দলটোৰ চেলফি ঘটনাটো কেৰেলাৰ পল্লাক্কৰ জিলাৰ মালামপুঝা গাঁৱৰ চেৰাৰ পাহাৰ পাহাৰটোত ট্ৰেকিঙৰ বাবে দুই বন্ধুৰ সৈতে ওলাই গৈছিল গাঁওখনৰ 23 বছৰীয়া ট্ৰেকাৰ বাবু সেয়া সোমবাৰৰ কথা শিলৰ থিয় ওখ পাহাৰটোত ট্ৰেকিং কৰাৰ কিছু সময়ৰ পিছতে ট্ৰেকিং সামৰিলে বাবুৰ লগৰীয়াকিজনে কিন্তু বাবু নাচুৰবান্দা বাবুৱে হাৰ নামানি ট্ৰেকিং কৰি উঠিল পাহাৰটোৰ শিখৰত কিন্তু পাহাৰৰ ওপৰৰ পৰা পিছলি পৰিল বাবু কোনোমতে শিলৰ পাহাৰটোৰ এটা খুৰুঙত সোমাই প্ৰাণ ৰক্ষা কৰিলে আৰু তাৰ পৰা নামি অহাৰ কোনো উপায় নেদেখি ভৰিত আঘাত পোৱা বাবুৱে ফটো মাৰি ছ'চিয়েল মিডিয়াত সহায়ৰ বাবে আহ্বান জনালে ছ'চিয়েল মিডিয়াৰ জৰিয়তে সহায়ৰ আহ্বানৰ পিছতে বাবুক উদ্ধাৰৰ অভিযান চলিল ড্ৰোনৰ সহায়েৰে প্ৰকৃত স্থান আৰু পৰিস্থিতি নিৰ্ধাৰণ কৰা হয় কিন্তু ইমান সহজ নাছিল উদ্ধাৰ অভিযান থিয় পাহাৰত আবদ্ধ বাবুক আকাশমাৰ্গেৰে অভিযান চলায়ো উদ্ধাৰ কৰিব নোৱাৰিলে সফল নহ'ল নৌসেনা NDRFৰ উদ্ধাৰ অভিযান উদ্ধাৰ কৰিব নোৱাৰাকৈয়ে মঙলবাৰে সামৰিবলগীয়া হয় উদ্ধাৰ অভিযান আৰু বুধবাৰে পুৱাই পাহাৰটোত ট্ৰেকিং কৰি আৰম্ভ হ'ল উদ্ধাৰ অভিযান প্ৰায় 4 ঘণ্টা ট্ৰেকিঙৰ অন্তত বাবুক উদ্ধাৰ কৰা হয় আগবঢ়োৱা হয় আহাৰ পানী তাৰ পিছতো সমতললৈ এক দীঘলীয়া যাত্ৰা অৱশেষত বাবুক আকাশী পথেৰে লৈ যোৱা হয় চিকিৎসালয়লৈ সোমবাৰে ঘটনা পোহৰলৈ অহাৰ পিছৰে পৰা কেৰালাৰ মুখ্যমন্ত্ৰীৰ পৰা সকলো যেন ব্যস্ত হৈ পৰে বাবুক উদ্ধাৰক লৈ
কেরালার এই ঘটনাক বহুতে 2010 চনত মুক্তি পোৱা এটা বাস্তৱ ঘটনাৰ আলামত নিৰ্মাণ কৰা চলচ্চিত্ৰ 127 আৱাৰ্ছৰ সৈতে ৰিজাইছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এবাৰ দৰঙত খাদ্য বিষক্ৰিয়াত মৃত্যু হৈছে 8টা দুষ্প্ৰাপ্য শগুনৰ। মৃত্যুৰ ক্ষণ গণিছে আন 5টা শগুনে। বিষাক্ত খাদ্য ভক্ষণৰ বাবে সংঘটিত হ'ল এই ঘটনা। দুষ্প্ৰাপ্য শগুনৰ মৃত্যুৰ কিৰিলি পথাৰৰ নৰাৰ মাজত ফৰফৰাই পৰি আছে এজাক শগুন। কোনোবাটোৰ ইতিমধ্যে মৃত্যু হৈছে, প্ৰাণভয় যাওঁ যাওঁ কোনোবাটোৰ। এই অনাকাঙ্ক্ষিত ঘটনা সংঘটিত হ'ল দৰঙৰ হুছেইন চুবুৰীৰ সুতি নদীৰ পাৰত। খাদ্য বিষক্ৰিয়াত আক্ৰান্ত হৈ মৃত্যু সাৱটিলে দুষ্প্ৰাপ্য 8টা শগুনে, সংকটজনক অৱস্থাত আন 5টা শগুন। এতিয়া যদিও 5টা জীৱন্ত অৱস্থাত আছে, কিন্তু ইহঁতো বাছে কি নাজানো, কিন্তু এই 13টা শগুন যদি আমাৰ হেৰাই যায়, গতিকে অত্যন্ত বৰ দুখজনক ঘটনা। 13টা শগুন আমি কাৰ ভুলৰ কাৰণে হেৰুৱাব লগা হয় আজি, ই এক বৰ চিন্তনীয় বিষয় হৈ পৰিব। কিবা ফুড প্ৰয়োজন হোৱা বুলি আমাৰ স্বাস্থ্যকৰ্মীজনে কৈছে, গতিকে সেনেকৈ ইয়াতে প্ৰায় 13টা শগুন পৰি আছে, গতিকে দেখা পাই বহুত দুখ লাগিল। এতিয়া তেখেতে ইনজেকশ্যন দিছে, হয়তো ভাল হ'বও পাৰে, কিন্তু ভাল হ'লেও 5টাহে হ'ব, বাকীকেইজন ইতিমধ্যে শেষে হৈছে। ইতিমধ্যে সংকটজনক অৱস্থাত থকা শগুনকেইটাক পৰ্যাপ্ত চিকিৎসাৰ ব্যৱস্থা কৰিছে বন বিভাগে। এই দেখা পালোঁ যে সংকটজনক, যিহেতুকে মই প্ৰাথমিক চিকিৎসাটো কৰিলোঁ, ইয়াৰ পিছত আমি এতিয়া পোষ্টমৰ্টেম কৰিব লাগিব মৰাকেইজনক। বিষাক্ত খাদ্য ভক্ষণৰ ফলতেই দুষ্প্ৰাপ্য শগুনকেইটাৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে বন বিভাগে। মংগলদেৱ বা নৱজ্যোতি মহন্ত, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু প্ৰাইম টাইম 18ৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ। আৰক্ষীয়ে বলপূৰ্বক জৰিমনা বিচৰাৰ বাবে যুৱকৰ ৰহস্যজনক মৃত্যু। মহানগৰীৰ ধীৰেণপাৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। লাৰ্ণাৰ লাইচেন্স থকাৰ পাছতো ভৰলু আৰক্ষীয়ে যুৱকজনক 15,000 টকাৰ জৰিমনা বিহাৰ অভিযোগ পৰিয়ালৰ। মৃত যুৱকজন ধীৰেণপাৰাৰ জ্যোতিপথৰ নূৰ আলী ওৰফে মৃদুল আলী। যুৱকজনে 500 টকা দিছিল যদিও মানি লোৱা নাছিল ভৰলুমুখ আৰক্ষীয়ে। যুৱকজনে চলাই অহা স্কুটিখন জব্দ কৰি ফাইন নিদিলে ঘৰৰ পৰা গ্ৰেপ্তাৰ কৰাৰ ভাবুকি দিয়াৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে। এইটো ঘটনা, গাড়ীটো যদি নধৰা হয় তেতিয়াহ'লে মোৰ ল'ৰা নমৰিল হয়। সৰু ল'ৰা ধমকাইছে পুলিচে, কৈছে বোলে তোক তোক যোনে গাড়ী দিছে তাকো আনিম, যাৰ নামত আছে তাকো আনিম, যোনে চলাইছে তাকো আনিম, এৰেষ্ট কৰিম সব। সেইকাৰণে মোৰ ল'ৰা টেনশ্যন লৈ কেনে ফচি লৈছে। চুইচাইডটো আপোনাৰ এই গাড়ীৰ ফাইনৰ কাৰণে, সেইটো প্ৰেচাৰৰ কাৰণে, কাৰণ গৰীব মানুহ চলি আপোনাৰ পাই পাই জমা কৰি কেনে এক্টিভা এটা ওলাইছিল। সেইটো গাড়ীটো যদি আপোনালোকে এই পুলিচৰ মানুহ যদি 10,000-15,000 ফাইন কাটে, গৰীব মানুহ চলি ক'ৰ পৰা দিব? সেইটো দিব পৰা নাই, সেই টেনশ্যনতে সি মৰিছে। কাৰণ মাকে বেলেগৰ ঘৰত কাম কৰি খায়, বাকেও বেলেগৰ ঘৰত কাম কৰি খায়, ডেকা ল'ৰা সিয়ে ঘৰত, আৰু কোনো ল'ৰাই নাই কামাই কৰিব লগা। ইমান ফাইন কাটে নেকি? মানুহ চাই মানুহ ফাইন কাটিব লাগে। দেখাতে গম পাইছে এইগুলা গৰীব ঘৰৰ চলি, কোনো হেৰি নাই, অলপমান 500 টকা দিছে, দি কেনে এৰি দিব লাগে। আৰু যদি সিহঁতে এৰি দিব নাই, তেনেহ'লে দেখাই পাইছে গৰীব ঘৰৰ চলি, তেনে ৰাখি কেনে গাৰ্জেনক ফোন কৰি কেনে গাৰ্জেনৰ হাতত চমজাই দিব লাগিছিল। সেনে গাৰ্জেনক চমজাই দিলে আজি এই কেছটো নহয়। কোৱা নাই কা, এতিয়া আমি গম নাপাওঁ, এতিয়া মানুহটোতো মৰিয়ে গ'ল, সিয়ে ক'ব। আৰু যোনে এতিয়া নাই কা, যোনে ভয়ত পলাই গৈছে, সেইটোও খবৰ নাই কা এতিয়াও ক'ত আছে। অঁ, ৰাহুল এটা ল'ৰা আছিলে তাৰ লগত, ভাগিনা হয়। সমাগত শংকৰ সংঘৰ ডিব্ৰুগড় অধিৱেশন 25, 26 আৰু 27 ফেব্ৰুৱাৰীত অধিৱেশন অনুষ্ঠিত হ'ব। নাহৰকটীয়াৰ ৰাঙলী পথাৰত চলিছে এতিয়া অধিৱেশনৰ যুদ্ধং দেহি প্ৰস্তুতি। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি ফেব্ৰুৱাৰীৰ 25, 26 আৰু 27 তাৰিখে ডিব্ৰুগড় জিলাৰ আতিথ্যত নাহৰকটীয়া ৰাঙলী কলিয়াপানী পথাৰৰ ককা বাগবিবৰ নীলমণি ফুকন সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন। অধিৱেশনৰ প্ৰস্তুতিৰ লগতে এতিয়া হৰি নামেৰে মুখৰিত হৈ পৰিছে অধিৱেশনস্থলী। অধিৱেশনৰ মূল কাৰ্যসূচী 25, 26 আৰু 27 তাৰিখে অনুষ্ঠিত হ'ব যদিও 23 তাৰিখৰ পৰাই গ্ৰন্থ বিপণী আৰু প্ৰদৰ্শনী মেলা মুকলি হ'ব। আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মূলৰ যি কাৰ্যনিৰ্বাহক সভা, সেই মূলৰ কাৰ্যনিৰ্বাহক সভাই 25 জানুৱাৰী তাৰিখে তেখেতসকলে আমাক নিৰ্দেশনাটো দিলে যে আমাৰ 25, 26, 27 তাৰিখে আমাৰ এই অনুষ্ঠানটো অনুষ্ঠিত হ'ব। তাৰ পৰৱৰ্তী সময়ৰ পৰা
আমার যে পেন্ডেলে পেন্ডেলের কামখানি করে আছে নিবিদার যেখানে হেরি আমার সকলখিন ইতিমধ্যে হয়ে গেছে। অধিবেশনলে মাজত মাত্র কেটামান দিন থাকা অবস্থাত এটা প্রস্তুতি তুঙ্গত উঠিছে। বতরে কিছু বিধি পথালি দিছে যদিও অধিবেশনের মূল মণ্ডপ, পতাকা উত্তোলনস্থলী, গ্রন্থ বিপণী, প্রদর্শনী, ভোজনালয় আর ভকতসকলে থাকিবলৈ নির্মাণ করা শিবির সমূহের কাম প্রায় 90% সম্পূর্ণ হয়েছে। আজি যোৱাকালিৰ আমি ইয়াতে রোদ পিৰিঙাইছে, গতি অকমান পথাৰত পানি হয়েছিল, পানি হয়েছিল যদিও কালিৰ আজি দেখিছো পথাৰখন শুকান হয়েছে আর অহা দিনকেইটাৰ ভিতৰত আমাৰ সম্পূৰ্ণ কাম হবগৈ বুলি আমাৰ সম্পূৰ্ণ ধাৰণাত আছে। আয়োজক সমিতিয়ে জনোৱা মতে অসমৰ বিভিন্ন ঠাইৰ পৰা অধিবেশনস্থলীত সমাগম হ'ব প্ৰায় 10 লাখ ভকত বৈষ্ণৱ। তাৰ বাবে আহাৰ আৰু এয়া আছিল আজিৰ প্ৰাইম টাইম 18। নমস্কাৰ।